নমস্কাৰ এই মুহূৰ্তত লৈ আহিছো এটা গুৰুত্বপূৰ্ণ খবৰ যোৰাবাটত কটনৰ অধীক্ষকক নৃসংগভাৱে হত্যা ৰদেৰে মৰিয়াই হত্যা কৰিলে ট্ৰাক চালকে যোৰাবাটত কটনৰ অধীক্ষকক নৃসংগভাৱে হত্যা কৰিলে এজন ট্ৰাক চালকে মৰিয়াই মৰিয়াই হত্যা কৰিলে অধীক্ষকগৰাকীক মৃত অধীক্ষকগৰাকীৰ নাম ধ্ৰুৱজ্যোতি বৰ্মন ৰদেৰে মৰিয়াই হত্যা কৰাৰ অভিযোগ পৰিয়ালৰ কটন বিশ্ববিদ্যালয়ৰ প্ৰশাসনীয় অধীক্ষক আছিল ধ্ৰুৱজ্যোতি বৰ্মন এটা দুৰ্ঘটনাক লৈ সংঘটিত হয় এই নিসংগ হত্যাকাণ্ড গুৱাহাটীৰ পৰা তেজপুৰলৈ গৈ আছিল অধীক্ষকগৰাকী ধ্ৰুৱজ্যোতি বৰ্মনৰ বাহনখনত প্ৰথমে খুন্দা মাৰিছিল ট্ৰাকখনে দুৰ্ঘটনাক লৈ তৰ্কা বিতৰ্কত লিপ্ত হৈছিল ট্ৰাকখনৰ চালকজন অৱশেষত এই কাজিয়াই চূড়ান্ত ৰূপ লয় ট্ৰাক চালকজনে এডাল ৰদেৰে মৰিয়াই মৰিয়াই হত্যা কৰে অধীক্ষকগৰাকীক পুৱা 7:30 বজাত সংঘটিত হয় এই ঘটনা এই ঘটনাটি সংঘটিত হৈ যোৱাৰ পাছতেই এতিয়া সমগ্ৰ কটন কলেজতে সুপৰ্চা পৰিছে আৰু বৰ্তমান সময়ত ট্ৰাক চালকজনৰ বিৰুদ্ধে অসম আৰক্ষীয়ে তদন্ত আৰম্ভ কৰিছে ট্ৰাক চালকজনৰ বিৰুদ্ধে অসম আৰক্ষীয়ে কেনেধৰণৰ ব্যৱস্থা গ্ৰহণ কৰে আমি পৰৱৰ্তী সময়ত এই বিষয়ে জানিবলৈ চেষ্টা কৰিম।